নমস্কাৰ। আজি মই দশমমান শ্ৰেণীৰ এটা নতুন পাঠ দ্বিঘাত সমীকৰণ আৰম্ভ কৰিম, যাক ইংৰাজীত কোৱাড্ৰেটিক ইকুৱেশ্যন বুলি কোৱা হয়। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে দ্বিতীয় অধ্যায় বহুপদ নিশ্চয় পঢ়ি আহিছা, আৰু বহুপদৰ দ্বিঘাত বহুপদ নিশ্চয় পঢ়িছা। আৰু দ্বিঘাত বহুপদ এটাক আমি যেতিয়া শূন্যৰে সমান কৰোঁ, তেতিয়া তাক দ্বিঘাত সমীকৰণ বুলি কোৱা হয়। চাবা, মই ইয়াত লিখিছো দ্বিঘাত সমীকৰণৰ আদৰ্শ ঠাঁচ। এইটো হৈছে দ্বিঘাত সমীকৰণ এটাৰ আদৰ্শ ৰূপ। যদি এইখিনি অংশ মই ঢাকি ৰাখিছো, তেনেহলে তোমালোকে কি দেখিছা? এ এক্স স্কুৱেৰ বি এক্স প্লাছ চি দেখিছা। এইটো এটা দ্বিঘাত বহুপদ। দ্বিঘাত মানে ঘাত দুই, ঘাত দুই মানে চলকৰ সৰ্বোচ্চ ঘাত দুই আৰু মাত্ৰা দুই বুলিও কয়। গতিকে যদি জীৱৰ বহুপদৰ মাত্ৰা দুই, সেইবিলাক দ্বিঘাত বহুপদ। আৰু দ্বিঘাত বহুপদ তাক যদি আমি সমান শূন্য লিখো, শূন্যৰে সমান কৰোঁ, তেতিয়া সেইটো দ্বিঘাত সমীকৰণ হয়। আৰু দ্বিঘাত সমীকৰণৰ আদৰ্শ ৰূপটো হৈছে এইটো এ এক্স স্কুৱেৰ বি এক্স প্লাছ চি। আৰু এ বি চি এইকেইটা হৈছে যিকোনো বাস্তৱ সংখ্যা। এইটো মনত ৰাখিবা তোমালোকে, যিকোনো বাস্তৱ সংখ্যা। আৰু এ ইজ নট ইকুৱেল টু জিৰ', এইটো শূন্য কেতিয়াও হ'ব নোৱাৰে। যদি এইটো শূন্য হয়, তেনেহলে কি হ'ব? এই গোটেই পদটোৱে শূন্য হৈ যাব। শূন্য পূৰণ এক্স স্কুৱেৰ, শূন্য হৈ গ'লে থাকিল কি? বি এক্স প্লাছ চি ইজুকেল জিৰ'। বি এক্স প্লাছ চি ইজুকেল জিৰ'টো দ্বিঘাত সমীকৰণৰ ৰূপ বা আদৰ্শ ঠাঁচ হ'ব নোৱাৰে। আদৰ্শ ঠাঁচ হ'ব লাগিলে এইটো শূন্য হ'ব নোৱাৰে। কিন্তু বিটো শূন্য হ'ব পাৰে, বি শূন্য হলেও কথা নাই, কিন্তু এ শূন্য হব নোৱাৰে। এইটো মনত ৰাখিবা। গতিকে এতিয়া আমি অনুশীলনীলৈ আগবাঢ়িছো। অনুশীলনীৰ প্ৰথম প্ৰশ্নটো আমাক কি দিছে? যে তলৰ দ্বিঘাত সমীকৰণবোৰ তলৰ দিয়াবোৰ দ্বিঘাত সমীকৰণ হয়নে নহয় পৰীক্ষা কৰা। ইয়াত প্ৰথম সমীকৰণটোলৈ আহিছো আমি। প্ৰথম সমীকৰণটোত কি দিছে? এক্স প্লাছ ওৱান হোল স্কুৱেৰ ইজ ইকুৱেল টু হোল ইনটু এক্স মাইনাছ থ্ৰী। এইটো কৰিব লাগিলে প্ৰথম ডিচিম প্লাছ চিন দিলো, দি কেনে আমি প্ৰথম ষ্টেপটো কৰিম। ইয়াত কি আছে? এক্স প্লাছ ওৱান হোল স্কুৱেৰ। নিশ্চয় তোমালোকে এ প্লাছ বি হোল স্কুৱেৰ নামৰ এটা সূত্ৰ পাই আহিছিলা, এ প্লাছ বি হোল স্কুৱেৰ। আৰু সেই সূত্ৰটো কেনেকৈ লিখা হয়? এ প্লাছ বি হোল স্কুৱেৰ মানে এ স্কুৱেৰ প্লাছ টু ইনটু এ বি প্লাছ বি স্কুৱেৰ। গতিকে এ প্লাছ বি, ইয়াত আছে কি? এক্স প্লাছ ওৱান হোল স্কুৱেৰ, এইটো সূত্ৰৰ লগত এইটো মিলি গৈছে। ইয়াত এক্স মানে হৈছে এ আৰু ওৱান মানে হৈছে বি। যদি আমি এই মতে ভাঙি দিওঁ, তেতিয়া কি পাম আমি? এক্স স্কুৱেৰ প্লাছ টু ইনটু এক্স ইনটু ওৱান প্লাছ বি স্কুৱেৰ মানে ওৱান স্কুৱেৰ। আকৌ দুইৰে এক্স মাইনাছ থ্ৰী কেইবাৰ সোঁফালৰ অংশখিনি কৰা, দুই পূৰণ এক্স, দুই পূৰণ এক্স হ'লে টু এক্স, আৰু দুই পূৰণ তিনি হ'লে বিয়োগ ছয় হ'ল। এতিয়া কি কৰা? ইয়াৰ পিছৰ ষ্টেপত এক্স স্কুৱেৰ টু এক্স স্কুৱেৰ লিখিলো প্লাছ টু ইনটু ওৱান। প্ৰথম সংখ্যাবিলাক পূৰণ কৰিব লাগে, দুই ধ্ৰুৱক পদবিলাক, তাৰমানে দুই এক গুণে দুই। তাৰপিছত এক্স টু আহিল চলক, গতিকে টু এক্স হ'ল, প্লাছ ওৱান স্কুৱেৰ মানে ওৱান, গতিকে টু এক্স মাইনাছ ছিক্স, এইটো এনেকৈয়ে লিখিলোঁ। এইবাৰ কি কৰিম আমি? টু এক্স মাইনাছ ছিক্স খিনি এইফালে লৈ আহিম, মানে বাওঁফালে আনিম। এক্স স্কুৱেৰ প্লাছ টু এক্স প্লাছ ওৱান, টু এক্স মাইনাছ ছিক্স, মাইনাছ টু এক্স হ'ব বাওঁফালে আহিলে, আৰু মাইনাছ ছিক্সটো প্লাছ ছিক্স হ'ব। সোঁফালে কি দেখিল? একো নাই, মানে শূন্য দেখিল। তাৰপিছত আমি আহিছো এতিয়া সদৃশ পদবিলাক বিচাৰ কৰা। ইয়াত এক্স স্কুৱেৰৰ কিবা আছে নেকি? নাই, গতিকে এক্স স্কুৱেৰ ইকুৱেল ঠাই লিখিলো টু এক্স মাইনাছ টু এক্স, প্লাছ টু এক্স মাইনাছ টু এক্স কেনচেল গ'ল, কিমান থাকিল? জিৰ' এক্স থাকিল, হয়নে নহয়? প্লাছ একো নাই মানে কি? জিৰ' এক্স লিখিব পাৰোঁ, বা একো নিলিখিবও পাৰোঁ, বা জিৰ' এক্স লিখিলোঁ। তাৰপিছত প্লাছ ছিক্স ইকুৱেল জিৰ' হ'ল। এইটো এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল জিৰ' আৰ্হিৰ, যত এ ইজ নট ইকুৱেল টু জিৰ'। এইটোতো জিৰ' নহয়, বি বিটো জিৰ' হয়, জিৰ' এক্স, কিন্তু জিৰ' এক্স মানে কি? জিৰ'ই, শূন্যই। তাৰপিছত এ কিন্তু জিৰ' নহয়, গতিকে এইটো কি? এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি আৰ্হিৰ। এতেকে এইটো এটা
দীঘার সমীকরণ হয়, এনেকুৱা কৰা হয়। এতিয়া আমি আহিছোঁ 4 নম্বৰটোলৈ। মই 2-3 কৰি দিয়া নাই, 4 নম্বৰটোলৈ আহিছোঁ। চাবা ইয়াত আছে এক্স মাইনাছ 3 × 2x - 1, এই দুটা পূৰণ কৰা। প্ৰথম এক্সেৰে 2x+1 কৰা, x × 2x কিমান হ'ব, 2x² x × 1 x, মাইনাছ 3 × 2x কিমান হ'ব, -6x, -3 × 1 -3। এইফালে কৰা এক্সেৰে x+5 পূৰণ, x × x, x² x × 5, 5x, 2x² + x - 6x - 3। এইখিনি মই লিখি ললোঁ। এইবাৰ কি কৰিম, এইখিনি টাৰ্ম অৰ্থাৎ লেফ্ট ৰাইট চাইডত থকাখিনি লেফ্ট চাইডে লৈ আহিম। গতিকে কি হ'ব, প্লাছ x² লেফ্ট চাইডে আহিলে -x² হ'ল, আকৌ +5x -5x হ'ল, তেতিয়া ৰাইট চাইডত কি থাকিল, শূন্য থাকিল। এইবাৰ সদৃশ পদবিলাক বাছি উলিওৱা, 2x² সদৃশ -x², গতিকে কি হ'ব, 2x² - x² মানে কি, x² থাকিল। এক্সৰ সদৃশ আছে কি, এক্স মানে 1x, ইয়াত আছে -6x আৰু ইয়াত আছে -5x, কিমান হ'ব, চাবা x - 6x - 5x। প্ৰথম মাইনাছ দুটা মুখে মুখে কৰা, -6x - 5x মানে মাইনাছে মাইনাছে প্লাছ, 5 × 6 = 11, 11x, -11x আৰু প্লাছ x কিমান হ'ল, -10x। তাৰপিছত থাকিল কি, 3, আৰু কিবা আছে নেকি ধ্ৰুৱক পদ, নাই, গতিকে এইটো -3 = 0। এতিয়া আমি কি লিখিম, এইটো ax² + bx + c = 0 আৰ্হিৰ। এই আৰ্হিটোৰ লগত এই সমীকৰণটো মিলি গৈছে, গতিকে এইটো অমুক ax² + bx + c = 0 আৰ্হিৰ। গতিকে প্ৰদত্ত সমীকৰণটো এটা দীঘাত সমীকৰণ। এতিয়া আহিছোঁ আমি 7 নম্বৰটোলৈ। 7 নম্বৰটোত কি দিছে, তোমালোকে কিছুমান অভেদ মুখস্থ কৰাৰ দৰকাৰ আছে। এই অভেদবিলাক তোমালোকে 9ম মান শ্ৰেণীতে পাই আহিছিলা। দীঘাত সমীকৰণত অংক কৰোঁতে এইখিনি লাগিব তোমালোকক। ইয়াত চাবা 7 নম্বৰ অংকটোত x+2 হল কিউব আছে, গতিকে এইটো সূত্ৰ তোমালোকে জানিবই লাগিব। এইটো কোনটো সূত্ৰ, a+b হল কিউব সূত্ৰটো কি আছিল, যে a³ + 3a² b + 3ab² + b³, হয়নে? এইটো আমি এনেকৈ ভাঙি দিব লাগিব ইটোৰ পৰা ইটো পাবৰ কাৰণে। গতিকে এইটো ভাঙিলে কি হ'ব, এইটো একে ফৰ্মত আছে, এইটো এ এইটো বি বুলি ধৰিলে, চাবা ইয়াত হ'ব x³ + 3x² × 2 + 3x² + 2³। আকৌ এইখিনি পূৰণ কৰিলে কি হ'ব, 2x² - 1, 2x² - 1 কৰিলে 2x × x² কিমান হ'ল, 2x³, আৰু 2x² - 1 কৰিলে কি হ'ব, -2x। এতিয়া আমি এইখিনি নেক্সট ষ্টেপটো কৰিম, 3 × 2 = 6x² + ইয়াত হ'ব 2² = 4, 4 × 3 কিমান হ'ব, 12x। তাৰপিছত 2³ মানে কি, 2 × 3 পূৰণফল 8। তাৰপিছত এইপিনে কি আছে, 2x³ - 2x, সেইটোৱে লিখিলোঁ। এইবাৰ আমি কি কৰিম, যিখিনি ৰাইট চাইড সোঁপক্ষত আছে সেইখিনি আমি বাওঁপক্ষৰ ফালে লৈ আহিম, x³ + 6x² + 12x + 8 - 2x³ + 2x, নিশ্চয় বুজি পাইছা চাগে, -2x³ কিয় লিখিলোঁ, +2x³ আছিল লেফ্ট চাইডে আহিলে ৰাইট চাইডৰ পৰা, সেইকাৰণে, আৰু -2x²
प्लस टू एक्स हल आक इतना जीरो हल यार सदृश पदबी बाची लिया एक्स किूबर सदृश आज माइनास टू एक्स किूब गति के प्लस एक्स किूब माइनास टू एक्स किूब मिली कि हल माइनास एक्स किूब सिक्स एक्स स्क्र सदृश पद कि बेलेग एक ना गति के प्लस सिक्स एक्स स्क्र थी गल टूव एक्स एक्सर सदृश कि टू एक्स टूव एक्स प्लस टू एक्स गति के हल प्लस फोर्टीन एक्स और इतना कि प्लस एट और क्या ध्रुवक पद आस निकी ना गति के प्लस एट इज इकुअल जीरो हल इतना तुम जो लक्ष्य कर बस्तु देखा पबा এই সমীকৰণটোত এক্স কিউব আছে কিন্তু আমি যিটো দ্বিঘাত সমীকৰণ পাইছিলোঁ সেইটো ইয়াৰ পৰা আৰম্ভ হয় স্কুৱেৰৰ পৰা আৰম্ভ হয় সৰ্বোচ্চ ঘাত দুই হ'ব পাৰে কিন্তু ইয়াত এক্সৰ সৰ্বোচ্চ ঘাত তিনি এক্স ইয়াত লিখিম এক্সৰ সৰ্বোচ্চ ঘাত কিমান তিনি গতিকে সমীকৰণটো এটা দ্বিঘাত সমীকৰণ হ'ব নোৱাৰে দ্বিঘাত সমীকৰণৰ সৰ্বোচ্চ ঘাত দুই মানে মাত্ৰা দুই কিন্তু ইয়াত মাত্ৰা আমি তিনি পাইছোঁ সৰ্বোচ্চ ঘাত তিনি সৰ্বোচ্চ ঘাত তিনি হ'লে সেইটো দ্বিঘাত সমীকৰণ হ'ব নোৱাৰে এতিয়া আমি আহিছোঁ কুৱেশ্যন নম্বৰ টুলৈ দুই নম্বৰত আমাৰ তিনিটামান চাৰিটামান প্ৰশ্ন দিয়া আছে কি দিছে তলৰ পৰিস্থিতিকেইটাক দ্বিঘাত সমীকৰণৰ আধিত প্ৰকাশ কৰিব দিছে ইয়াত থকা কথাখিনিৰ পৰা ইয়াত থকা উক্তিটোৰ পৰা আমি দ্বিঘাত সমীকৰণ বনাব লাগিব তেনেহ'লে আমি আগবাঢ়িছোঁ প্ৰথমটোলৈ কি দিছে আয়তাকাৰ মাটি এটুকুৰাৰ কালি 528 বৰ্গমিটাৰ মাটি এটুকুৰা আয়ত আকৃতিৰ আৰু কালি হৈছে 528 বৰ্গমিটাৰ মাটিটুকুৰাৰ দিক ইয়াৰ পথালিৰ দুই গুণতকৈ এক মিটাৰ বেছি এই কথাখিনি তোমালোকে আটাইতকৈ বেছি গুৰুত্ব দিব লাগিব তেতিয়াহে সমীকৰণটো বনাব পাৰিবা মাটিটুকুৰাৰ দিক কিমান ইয়াৰ পথালিৰ দুই গুণতকৈ এক মিটাৰ বেছি গতিকে প্ৰথম আমি পথালিটোহে ধৰি ল'ব লাগিব আমি মাটিটুকুৰাৰ দিক আৰু প্ৰস্থ উলিয়াব লাগে প্ৰথম আমি সমীকৰণটো বনাই ল'ব লাগিব ধৰা হ'ল মাটিটুকুৰাৰ প্ৰস্থ এক্স মিটাৰ বুলি আমি ধৰি লওঁ মাটিটুকুৰাৰ প্ৰস্থটো ধৰাৰ লগে লগে আমি দিকটো পাই যাম কাৰণ আমাক দিছে যে পথালিৰ দুই গুণতকৈ এক মিটাৰ বেছি দিকটো এতেকে দিক কিমান হ'ব পথালিৰ দুই গুণ মানে এক্সৰ দুই গুণ টু এক্স এক্সৰ দুই গুণতকৈ কিমান বেছি এক মিটাৰ বেছি প্লাছ ওৱান এইটো হৈছে দিক দিক আৰু প্ৰস্থ পাই গ'লোঁ আকৌ কালি আমাক কিমান দিয়া আছে 528 মিটাৰ স্কুৱেৰ তাৰ মানে 528 বৰ্গ মিটাৰ এতিয়া আমি কি কৰিব লাগিব ইয়াত লিখিম আমি জানো যে এইবিলাক সৰুতে কৰি অহা অংক দিক পূৰণ প্ৰস্থ সমান কালি এইটো কথা আমি জানোৱেই গতিকে আমি এতিয়া দিক আৰু প্ৰস্থ পূৰণ কৰি দিম দিক পালোঁ এক্স চৰি দিক পালোঁ আমি টু এক্স প্লাছ ওৱান আৰু প্ৰস্থ পালোঁ আমি কিমান এক্স সমান 528 লিখিম কালি 528 দীঘৰ তলত দিক লিখিলোঁ প্ৰস্থৰ তলত প্ৰস্থ দীঘ আৰু প্ৰস্থ পূৰণ কৰিলোঁ আকৌ কালি লিখিলোঁ 528 এতিয়া এক্স প্লাছ ওৱানক এক্সেৰে পূৰণ কৰা এক্স টু এক্স ইনটু এক্স কিমান হ'ল টু এক্স স্কুৱেৰ তাৰপিছত ওৱান ইনটু এক্স কিমান হ'ল ওৱান এক্স মানে এক্স তাৰপিছত এইপিনে লিখা 528 তাৰপিছত টু এক্স স্কুৱেৰ প্লাছ এক্স 528 মানে 528টো আমি ৰাইট ছাইডৰ পৰা লেফ্ট ছাইডে আনিম গতিকে মাইনাছ 528 হ'ব আৰু সমান ৰাইট ছাইডত শূন্য এইটো আমি পাব লগা সমীকৰণটো এই সমীকৰণটোৱে দ্বিঘাত সমীকৰণ চোৱা সৰ্বোচ্চ ঘাত দুই
आर्हि तो मिली गई से ए एक्स स्क्वायर बी एक्स प्लस सी तेने गई से गए यू आम द्विघा समीकरण इतने उलियाबलगा समीकरण समीकरण तो हल टू एक्स स्क्वायर प्लस एक्स माइनास 528 इज इक्वल टू जीरो। दुई नम्बर तो लिसे दुटा क्रमिक जगात्मक अखंड संख्यार पूरणफल एश छय आम संख्या दूटा उलियाब लगे दूटा क्रमिक जगात्मक अखंड संख्या बोलिए एट कथा तुम लोग मन रखा जगात्मक अखंड संख्या दूटा के क्रमिक इटर पास इटर जो आम एट धरी लं तार पिछर तो तीन एने तमें क्रमिक गति के धरी लब लगे प्रथम धरा हल दुटा तरा हल क्रमिक जगात्मक अखंड संख्या दुटा संख्या दुटा बुली कोले एटा जदि एक्स बुली धरि लं एक्सर पिछत तो कि हब एक्स प्लस वान कोनो एटा संख्यार परवर्ती संख्या तो पाबलै সেই সংখ্যাটোৰ লগত এক যোগ কৰিব লাগে গতিকে প্ৰথমটো যদি এক্স হয় দ্বিতীয়টো কিমান হ'ব এক্স প্লাছ ওৱান আৰু প্ৰশ্নমতে আমাক কি দিছে প্ৰশ্নমতে আমাক দিছে যে সংখ্যা দুটাৰ পূৰণফল এশ ছয় এতিয়া আমি কি লিখিম এই সংখ্যা দুটাক পূৰণ কৰিম এক্স পূৰণ এক্স প্লাছ ওৱান পূৰণ কৰিলে কিমান হয় এশ ছয় হয় এইটোৱে আমি সমীকৰণ হিচাপে পাম এক্সেৰে এক্স প্লাছ ওৱানক পূৰণ কৰা एक्स इंटू एक्स एक्स स्कुर एक्स इंटू वान एक्स समान एश छो कि एक्स स्कुर प्लस एक्स यू लिखा लिखी राइट साइड टर्म तो लेफ्ट साइड ला माइनास एश छान कि पाल जीरो इतने उलियाबलगा দ্বিঘাত সমীকৰণটো হল এক্স স্কুৱাৰ প্লাছ এক্স মাইনাছ এশ ছয় সমান জিৰো এইটোৱে একেবাৰে সহজ তাৰপিছত আহিছোঁ আমি তিনি নম্বৰ অংকটোলৈ তিনি নম্বৰ অংকটোত কি দিছে ৰহণৰ মাক তেওঁতকৈ ছাব্বিছ বছৰ ডাঙৰ তেওঁলোকৰ বয়সৰ গুণাফল গুণাফল মানে পূৰণফল বছৰত দিছে আজিৰ পৰা তিনি বছৰ পিছত আজিৰ পৰা মানে বৰ্তমান বয়স যিমান তাৰে পৰা তিনি বছৰ পিছত তিনিশ ষাঠি হ'ব মানে তিনিশ ষাঠি বছৰ হ'ব ৰহণৰ বৰ্তমান বয়স আমি উলিয়াব লাগে ৰহণৰ মাক কাতকৈ ডাঙৰ ৰহণতকৈ ছাব্বিছ বছৰ ডাঙৰ প্ৰথম আমি ধৰি ল'ম ৰহণৰ বয়স ধৰা হ'ল ৰহণৰ সৰি ৰহণৰ বয়স এইটো এক্স বছৰ বুলি আমি ধৰি ল'ম ৰহণৰ বয়স এক্স বছৰ তেনেহ'লে ৰহণৰ মাকৰ বয়স কিমান হ'ব এতেকে ৰহণৰ মাকৰ বয়স ৰহণতকৈ কিমান বছৰ বেছি ছাব্বিছ বছৰ বেছি গতিকে এক্স প্লাছ টুৱেণ্টি ছিক্স বছৰ এইটো ৰহণৰ মাকৰ বয়স আৰু এইটো ৰহণৰ বয়স তেওঁলোকৰ বয়সৰ গুণাফল তেওঁলোকৰ বয়সৰ পূৰণফলটো কেতিয়া আজিৰ পৰা তিনি বছৰ পিছত যদি পূৰণ কৰোঁ তেওঁলোকৰ বয়স গতিকে তিনি বছৰ পিছত কিমান হ'ব দুয়োটাৰে বয়স আমি লিখিম তিনি বছৰ পিছত ৰহণৰ বয়স তিনি বছৰ পিছত ৰহণৰ বয়স কিমান হ'ব এক্স প্লাছ থ্ৰী বছৰ আকৌ সেইটোৱে লিখিম তিনি বছৰ পিছত এইবাৰ ৰহণৰ নহয় এইবাৰ মাকৰ বয়স দুয়োটাৰে বয়স লিখিব লাগিব তিনি বছৰ পিছত মাকৰ বয়স কিমান হ'ব এক্স প্লাছ টুৱেণ্টি ছিক্স প্লাছ থ্ৰী বছৰ মানে কিমান হ'ব এইটো ছাব্বিছ যোগ তিনি ঊনত্ৰিছ হ'ব মানে এক্স প্লাছ টুৱেণ্টি নাইন বছৰ হ'ব আৰু তিনি বছৰ পিছত দুয়োটাৰে যি বয়স দুটা পালোঁ সেই বয়স দুটাৰ পূৰণফলটো কিমান তিনিশ ষাঠি বুলি কৈছে প্ৰশ্নমতে এক্স প্লাছ থ্ৰী ইনটু
एक्स प्लस ट्वेंटी नाइन समान तीनश षाठी एतिया एक्सरे एक्स प्लस ट्वेंटी नाइनक पूरण करा आरो तीनरे पूरण करा एक्सरे पूरण कर ले हम एक्स इंटु एक्स एक्स स्क्वेर एक्स इंटु ट्वेंटी नाइन ट्वेंटी नाइन एक्स एबार थ्री रे करा प्लस थ्री इंटु एक्स थ्री एक्स थ्री इंटु ट्वेंटी नाइन किमान हो तीन गुण सत्ताईस दुई हाथ गल तीन दुगुण छः छः आठ एट्टी सेभेन इज इक्वल थ्री सिक्सटी एतिया कि करा एक्स स्क्वेर इतना ट्वेंटी नाइन एक्स प्लस थ्री एक्स कि हल ठीक आने बार एक्स इंटु एक्स एक्स स्क्र एक्स इंटु ट्वेंटी नाइन ट्वेंटी नाइन एक्स थ्री इंटु एक्स थ्री एक्स तीन उन्त्रिश तीन तीन गुण सत्ताईस तीन दुगुण छः छः आठ ठीक है इतना उन्त्रिश एक्स और थ्री एक्स मिली कि हल थार्टी टू एक्स प्लस एट्टी सेभेन और थ्री सिक्सटी टू एपिने माइनास थ्री सिक्सटी हल इज इक्वल जीरो तार पिछत हम एक्स स्क्वेर प्लस थार्टी टू एक्स ये थ्री सिक्सटिर पर एट्टी सेभेन व्यय करा कि हम दस सात गल थकिल तीनी तार पिछत इतना पाँच आसे पाँच आठ ना जाए पंदर हम पंदर आठ गल थकिल सत और इतना थकिल दुई माने दुश तेसत्तर इज इक्वल जीरो इतना आम पाल जी आम समीकरण उलिया सीट पाल दीघा समीकरण तो एटेके निर्णय दीघात समीकरण तो हल एक्स स्क्वायर प्लस थार्टी थार्टी टू एक्स माइनास टू सेवेन्टी थ्री आम चार नम्बर प्रश्न तो लिशो एन ट्रेने चार अशी किलोमिटार पथ एट समान द्रुति भ्रमण कर द्रुति प्रति घंटा आठ किलोमिटार कम हलहेन ते एक समान दूरत आगुरी चार घंटा बेसि ललेहेन आम ट्रेन खन द्रुति उलियब लगे सल्यूशन ट्रेन एखने मुठ कि दूरत अतिक्रम कर अतिक्रम करा दूरत ट्रेन खने अतिक्रम करिबलगा दूरत्व चारिश अशी किलोमीटर जदि द्रुति प्रति घंटा आठ किलोमीटर कम हलहेन आको जो द्रुति तो जो कमाय दिया है तेतिया एक समान दूरत आगुरी बेसि समय लगे यू तो एक कथा आम जान लगे जो क्या गाड़िए गति जदि गाड़ी गति तो कमी जाए समय तो बेसि लगे गंतव्य स्थान पा गए प्रथम इत चार अशी किलोमीटर कि बेगत गई गाड़ी सीटे दिया ना गए बेगर पर आठ किलोमीटर कमी से सीटो आम धरी लग लगे धरा हल ट्रेन खनर गति बेग ट्रेन खनर गति बेग एक किलोमीटर बुली धरी ललो एक किलोमीटर प्रति घंटा माने एक घंटा एक किलोमीटर कोई ट्रेन खने जाए आरो तेतिया समय किमान लागिब एतेके समय लागिब आमी जानो समय सूत्रटो कि दूरत्व हरण गति बेग गतिके दूरत्व तो 480 किलोमीटर आरो प्रति घंटा एक किलोमीटर कोई जाए गतिके गति बेग एक्स टोटल किमान घंटा लागिब 480 भागर एक्स घंटा लागिब आको जदि द्रुति प्रति घंटा आठ किलोमीटर कमाय दिया है तेतिया किमान समय लगिब द्रुति प्रति घंटा आठ किलोमीटर कमाले बा ह्रास करिले गतिबेग किमान हब गतिबेग एक्स माइनास एट किलोमीटर प्रति घंटा किमान हब एक्स माइनास एट किलोमीटर प्रति घंटा हब
8 কিলোমিটার যদি কমাই দিয়া হয় তেতিয়া সময়টো বেছি লাগিব, সময় আমাক দিছে 4 ঘণ্টা বেছি লাগে বুলি, গতিকে সময়টো এই ক্ষেত্ৰত কি হ'ব, আগৰ সময়ৰ লগত 4 ঘণ্টা যোগ হ'ব 480 ভাগৰ x প্লাস 4 ঘণ্টা লাগিব সময়। এতিয়া আমি জানো যে সমীকৰণ এটা উলিয়াবৰ কাৰণে আমি জানো যে সূত্ৰ এটা আছিল কি, দূৰত্ব হৰণ গতিবেগ পূৰণ সময়। আমি লিখিম গতিবেগ পূৰণ সময় সমান দূৰত্ব। এতেকে আমি মানকেইটা বহাই গ'লে হ'ল, গতিবেগ কিমান x মাইনাছ 8, আকৌ সময় কিমান এইটো 480 ডিভাইডেড বাই x প্লাছ 4, আৰু দূৰত্বটো কিমান আছিল 480 কিলোমিটাৰ। এতিয়া x মাইনাছ 8ৰে এইটোক পূৰণ কৰা, প্ৰথম x-ৰে কৰা, এইটো হ'ব 480 x বাই x, মানে x-ৰে এইটোক পূৰণ কৰিলে ওপৰত পূৰণ হ'ল 480 লগত x-টো, তাৰপিছত x-ৰে 4ক পূৰণ কৰিলে কিমান হ'ল 4x হ'ল। এইবাৰ মাইনাছ 8ৰে পূৰণ কৰা, মাইনাছ 8ৰে এইখিনি পূৰণ কৰিলে 8ৰে ওপৰৰ সংখ্যাটো পূৰণ হ'ব, গতিকে 8 শূন্য গুণ শূন্য, 8 গুণ 64, 7 গ'ল 6, 8 গুণ 32 6, 38, তাৰপিছত তলত x, আৰু এইবাৰ মাইনাছ 8ৰে 4ক পূৰণ কৰিলে মাইনাছ 32 হ'ব, আৰু ইয়াত 480 হ'ল। এইখিনি কৰিব লাগিব, এইবাৰ এক্স এক্স কি হ'ল কেনচেল গ'ল, এক্স এক্স কেনচেল গ'ল, তেতিয়া ওপৰত কি দেখিল 480 দেখিল, 480টো আমি পিছত লিখিম বাৰু, প্ৰথম এইখিনি কৰিম। ইয়াত আছে কি 4x মাইনাছ 3840x, 480টো এটা কনষ্টেণ্ট অৰ্থাৎ ধ্ৰুৱক ৰাখি, আৰু মাইনাছ 32 ধ্ৰুৱক, গতিকে এই ধ্ৰুৱক দুটা আমি এইপিনে আনিম, ৰাইট চাইডে সমান চিনৰ সোঁফালে আনিম। এইটোতো আছে 480 আগৰ পৰা, এইটো লিখিলোঁ, তাৰপিছত এই 480টো ইয়াত লিখিলে মাইনাছ 480 হ'ল, আৰু মাইনাছ 32 প্লাছ 32 হ'ল, তাৰপিছত এইখিনিৰ হৰ হৈছে 1, এইখিনিৰ হৰ হৈছে x, এই 1 আৰু x-ৰ এলচিএম অৰ্থাৎ লখাগু যদি লং x-এ হ'ব, x-ৰে এইটোক পূৰণ কৰিলে কিমান হ'ল 4x² মাইনাছ ওপৰত হ'ল 3840, আকৌ 480 প্লাছ 480 মাইনাছ 480 কেনচেল হ'ল, থাকিল কি প্লাছ 32 থাকিল। এতিয়া আমি কি কৰিম, x-টো প্লাছ হৰণ হৈ আছে এইপিনে গ'লে পূৰণ হ'ব, ইয়াত থাকিল 4x² 3840 32x হ'ল। তাৰপিছত এইবাৰ কি হ'ব 4x² মাইনাছ, আচ্ছা 32x যিটো আছে 32x-টো আমি এইবাৰ সোঁফালে আনিম, বাওঁফালে আনিম, বাওঁফালে আনিলে আমি 32x ইয়াত লিখিম, মাজত লিখিম মাইনাছ 32x, কাৰণ আমি সদায় জানো যে মাত্ৰাবিলাক অৰ্ধক্ৰমত লিখিব লাগিল, x² x তাৰপিছত ঘাতবিলাক অৰ্ধক্ৰমত লিখিলে শেষত ধ্ৰুৱকটো হ'ল 3840 আৰু 0। এইটো পালোঁ আমি দ্বিঘাত সমীকৰণ, কিন্তু একেবাৰে দ্বিঘাত সমীকৰণটোৰ এইটো ফাইনেল ইকুৱেশ্যন সমীকৰণ নহয়, এইটোক আকৌ আমি কমন ল'ব পাৰোঁ, চাৰি সংখ্যাটো কমন লওঁ তেতিয়া ইয়াত থাকিল x², আকৌ ইয়াত থাকিল 4×8 8x, আকৌ ইয়াৰ পৰা কি কমন আহিব যে এইটো 38টোক কিমান বাজি যাব 56×36 9 বাৰ গ'ল, 2 ৰইল 24, 8×3 24 হ'লে 6×4 24, গতিকে 6 বাৰ গ'ল, 4×6 24 আৰু 0 960, তাৰপিছত ইয়াতে 0 লিখিলোঁ। এবাৰ ফাইনেল ইকুৱেশ্যনটো পাম, মই নেক্সট পেজত এইটো লিখি দিছোঁ কিমান হ'ব 4x² মাইনাছ 8x মাইনাছ 960 সমান 0। এতেকে নিৰ্ণয় দ্বিঘাত সমীকৰণটো হ'ল 4x² মাইনাছ 8x মাইনাছ 960 সমান 0।